নমস্কাৰ বন্ধু বান্ধৱীসকল, পৰিচয় বিচাৰি ইউটিউব চেনেলটিলৈ আপোনালোকক সাদৰেৰে স্বাগতম জনাইছোঁ। মই আজি বনাবলৈ লৈছোঁ, আপোনালোকে বাৰু গম পাইছেনে নহয়, দেখিয়ে গম পাইছেই চাগৈ, পালেং পনীৰ। প্ৰথমতে পালেংখিনি ভালদৰে ধুই মিহিকৈ কাটি থৈছোঁ। তাৰপিছত এপেকেট পনীৰ লৈছোঁ। পনীৰখিনি হ'ল 200 গ্ৰামৰ। মই পেকেট পনীৰ লৈছোঁ, আপোনালোকে ফ্ৰেছ পনীৰ যদিহে আছে ফ্ৰেছ পনীৰে ল'ব। এতিয়া পনীৰখিনি মই জোখমতে কাটি ল'ম। খুব বেছি ডাঙৰো হ'ব নালাগে, খুব বেছি সৰুও নালাগে। মই মিডিয়াম চাইজত কাটি লৈছোঁ। প্ৰথমতে 3 পিচ কৰি লৈছোঁ, এনেকৈ পিচ কৰি। তাৰপিছত পঠালিকৈও কাটি ল'ম, টুকুৰা টুকুৰকৈ জোখমতে। আপোনালোকেও আপোনালোকৰ জোখত কাটি ল'ব পনীৰখিনি ভালদৰে। নিৰামিষ ব্যঞ্জনত পনীৰ সকলোৱে ভাল পায় খাই। পনীৰ বেয়া পোৱা মানুহ হয়তো খুব কমেই আছে। এতিয়া পালেংখিনি মই পেষ্ট কৰি ল'লোঁ। লগতে আদা, নহৰু, জলকীয়া, কাজু বাদাম, পিঁয়াজ গোটেইখিনি এটা পেষ্ট কৰি ল'লোঁ। লগতে টমেটো চচ অলপ লৈছোঁ, আপোনালোকে টমেটোও দিব পাৰে, বিলাহী। মই টমেটো চচ ব্যৱহাৰ কৰিছোঁ। তাতে হালধি, ৰেড চিলি পাউডাৰ, ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ তাতে একেলগে মিলাই লৈছোঁ। সেইখিনি ভালদৰে মিলাই থৈ দিম। এতিয়া মিঠাতেল দিছোঁ মই। কেৰাহীত তেল গৰম হোৱাৰ লগে লগে পনীৰখিনি দি দিছোঁ। পনীৰখিনি ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব। ভালদৰে মানে 10% মান কৰিলেই হ'ল। অলপ সময়ৰ কাৰণে ভাজিলেই হ'ল, যাতে পনীৰ তৰকাৰীত দিয়াৰ লগে লগে পনীৰখিনি ভাঙি নাযায়, অলপ ফ্ৰাই কৰি ল'লে। আৰু আপোনালোকে ফ্ৰাই নকৰাকৈও দিব পাৰে। আচলতে মোৰ ফ্ৰিজত থোৱা পনীৰ আছিল, এইখিনি অলপ টাইট হৈ আছিল। এতিয়া ফ্ৰাই কৰি ল'লোঁ মই অলপ সময়ৰ কাৰণে। এক চাইডে অলপ ৰঙা ৰঙা হৈ গৈছে। আৰু গেছৰ ফ্লেমটো সদায় কম কৰি ল'ব তেলখিনি গৰম হোৱাৰ পিছত পনীৰ ফ্ৰাই কৰোঁতে, নহ'লে পটকৈ পুৰি যায় পনীৰখিনি। এতিয়া এটা ছাইড হোৱাৰ লগে লগে আনটো ছাইডে অলপ উল্টাই দিলোঁ। এয়া প্ৰায় হৈছে আৰু ভজা। এতিয়া নমাই ল'লোঁ পনীৰখিনি। আপোনালোকেও এনেকৈয়ে ঘৰতে বনাই খাব। এতিয়া পনীৰ ভজা তেলখিনিতে দি দিলোঁ এটা শুকান জলকীয়া, এখিলা তেজপাত আৰু কেইটামান গোটা জিৰা। গোটা জিৰাখিনি ৰঙাকৈ ভজা হোৱাৰ পিছত ফটফটকৈ ফুটিব আৰু তেতিয়াই মই তেলত অকণমান দি দিম, মানে চাহ চামুচেৰে আধা চামুচ চেনি দি দিম। চেনিখিনি দিলে পনীৰ তৰকাৰীৰ টেষ্টটো খুব সোৱাদ হয় আৰু কালাৰটো খুব ধুনীয়া হয়। আৰু আজি যিহেতু মই পালেঙৰ লগত বনাম, এতিয়া কেঁচা মছলাখিনি দি দিলোঁ তেলত। ভালদৰে ভাজি ল'ব লাগিব এইখিনি। মছলাখিনিৰ কেঁচা গোন্ধ যোৱালৈকে ভাজি থাকিব লাগিব ভালদৰে। আপোনালোকেও কেঁচা মছলাখিনি ভাজোঁতে ভালদৰে ভাজিব, অলপ ৰঙা হ'বলৈ দিব আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি ভাজি থাকিব। মছলাৰ কেঁচা গোন্ধটো যোৱালৈকে আৰু পানীখিনি শুকোৱালৈকে ভাজি থাকিব ভালদৰে, নহ'লে কেঁচা কেঁচা গোন্ধ ওলালে গোটেই আঞ্জাখনৰ সোৱাদটো মানে নোহোৱা হৈ যায়। তাৰপিছতে মছলাখিনি ভজা হোৱাৰ লগে লগে দি দিম এয়া টমেটো চচত তিয়াই থোৱা গুড়ি মছলাখিনি। এয়া দি দিলোঁ। গোটেইখিনি ভালদৰে মিলাই ল'লোঁ আৰু গোটেইখিনি একেবাৰে শুকানকৈ, দেখিছে নহয় যিমান ধুনীয়াকৈ ভাজি লৈছোঁ। আৰু তেলখিনিতো এৰিয়ে দিছে মছলা। এতিয়া পেষ্ট কৰি থোৱা পালেঙৰ পেষ্টটো দি দিলোঁ। এতিয়া গোটেই মছলাখিনি আৰু পালেঙৰ পেষ্টটো খুব ভালদৰে লৰাই এনেকৈ মিলাই দিলোঁ।
লগতে দি দিলোঁ জোখমতে নিমখ আগতে মই দিয়া নাছিলোঁ, এতিয়াহে দিলোঁ। এতিয়া অলপ সময়ৰ কাৰণে ঢাকি দিলোঁ। এয়া দেখিছেনে, উতলি আছে। এতিয়ালৈকে মই পানী যিহেতু ব্যৱহাৰ কৰা নাই, পালেঙৰ যিখিনি পানী, এয়া এতিয়া দি দিলোঁ অলপ পানীটো আপোনালোকে জোখমতে দিব। আৰু পালেং পনীৰ যিহেতু খুব পনীয়া নহয়, গতিকে পনীৰখিনি অলপ সিজিবৰ কাৰণে দিলেই হ'ল। বাকী মছলাখিনিতো ভালদৰে ভজা হৈছে উতলি থাকোঁতে, পালেংখিনিও সিজি যাব। এয়া এতিয়া উতল অহাৰ লগে লগে আমি দি দিম ভাজি থোৱা পনীৰখিনি। এয়া দেখিছেনে, পনীৰখিনি দি দিলোঁ। খুব ধুনীয়াকৈ উতলি আছে। এতিয়া ভালদৰে মিলাই দিব লাগিব পনীৰ আৰু মছলাখিনি। এনেকৈয়ে অলপ দেৰি লাহে লাহে লৰাই থাকিব আৰু তলৰ পৰা এনেকৈ লৰাই থাকিব হেতাৰ সহায়ত, নহ'লে পুৰি যোৱাৰ চান্স থাকে। এয়া পানীখিনি শুকাবলৈ লৈছে আৰু উতলি আছে। এতিয়া দি দিলোঁ অলপমান চাহ চামুচেৰে আধা চামুচ পনীৰ মছলা। আপোনালোকেও পনীৰ মছলা দিব। তাৰপিছত পনীৰ মছলাখিনি খুব ভালদৰে মিলাই দিব। এনেকৈয়ে মই ভালদৰে মিলাই দিছোঁ। এতিয়া আকৌ লৰাই দিছোঁ ভালদৰে। এয়া হ'বই আৰু, বেছি সময় নাই। এতিয়া অকণমান সময়ৰ কাৰণে ঢাকি দিম। এয়া দেখিছেনে কিমান ধুনীয়াকৈ উতলি আছে। এতিয়া একেবাৰে শেষত চাহ চামুচেৰে আধা চামুচ ঘিউ দি দিম। আপোনালোকে বাটাৰো দিব পাৰে, মই ঘিউৱে দিছোঁ। এতিয়া মই পালেং পনীৰখিনি এইটো জোখতে ৰাখি দিম, কাৰণ গ্ৰেভি হৈ যাব আৰু ঠাণ্ডা হোৱাৰ লগে লগে যে এটা খুব ধুনীয়া কালাৰ আহিব। ফ্ৰেণ্ডছ, আপোনালোকেও এনেকৈয়ে ৰান্ধি খাব ঘৰত। ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।